Namaskar, Moroma Chhatra Chhatri Sokol, Tumalokok Priti Nisa Channeloloi Swagotom. Aji moi tumalokoloi loi anisu Advance Assamizor HS Second Year-or Mur Gao Namor Kobitati. Ei Kobitatir Ditiyotu Khondo. Prothomtu Khondot moi Bishwor Sundorjo Khoni, Janmabhumi Toy Mathun, Esomoka Brahmandor Hiya 89 পৃষ্ঠাত আছে হেখিনি লকে বুজালু এতিয়া মই পিছৰখিনি তোমালোকলৈ আগবঢ়াই দিছো আৰু এইটো ভিডিঅৰ ডেসক্রিপচনত মই প্ৰথমটো ভিডিঅৰ লিংকটো দিম তোমালোকে চাই লব পাৰিবা এতিয়া চাও আহাচোন উলাই সকলো মোৰ দেখিলে আগত তোৰ বুকুৰ সৌৰভতে কাল আহি কাহি লৈ যোৱা কৈছে যে কবিয়ে এই গাঁও কবিতাটোৰ জৰিয়তে অতীতৰ স্মৃতি ৰোমন্থন কৰিছিল হয়নে তেওঁ পুৰণি গাঁওখন মাক দেউতাক বাই ভনী ককাই ভাই কেনেকৈ পথাৰত খেলিছিলে গৰু মহৰ যুঁজ কৰা চাইছিলে বা খেলা-ধূলা কৰিছিলে আপোন মানুহৰ লগত হাবতাহাবতি কৰিছিলে মানে এই সকলোবিলাক কবিৰ মনত পৰে আৰু কবিয়ে কৈছে যে মোৰ সেই পুৰণি কালৰ আনন্দৰ দিনবোৰ যে লাহে লাহে এতিয়া নোহোৱা হৈ গ'ল সেইসমূহ যে কাঢ়ি লৈ গ'ল প্রকৃতিয়ে পরিবেশে বর্তমান পরিস্থিতির আগৰ দিনসমূহ যে নোহোৱা হৈ গ'ল কবি এইবোৰ কথা মনত পৰি বুকুৰ সেই আনন্দসমূহ সেইসমূহ যে লাহে লাহে নোহোৱা হৈ গ'ল সেইবোৰ কথা মনত পৰি কবিৰ খুব দুখ লাগে কবিৰ চকু পানী ওলায় কালে কাহিলৈ যোৱা গ'ল হয়নে সেইকাৰণে কবি খুব দুখ লাগে আগৰ নিচিনাকৈ গঞাৰ মাজত আৰু নাই সেই বান্ধ সমাজৰ মিলাপ্ৰীতি একতাৰ জকা মাত্ৰ অৱশেষ কুচুত কপট মাথোন সকলোৰে ৰজা হৃদয়ৰ কৈছে আগৰ নিচিনা গাঁওবিলাকত আৰু মানুহৰ মাজত মিলাপ্ৰীতি নোহোৱা হ'ল সকলো মানুহে কেৱল মাত্ৰ দেখাতহে গাঁওখন দেখাতহে বান্ধোনতাটো আছে ভিতৰি সকলো ইঘৰৰ লগত সিঘৰৰ মাজত মিল নাই আগতে এনেকুৱা নাছিলে আগৰ মানুহবিলাক গোটেই গাঁও এখন গাঁৱৰ মানুহ সকলো মিলিজুলি থাকে বিহু উৎসৱ পাৰ্বণত একেলগে খায় একেলগে থাকে কাৰো কাৰো কথা বেয়াকৈ নকৈছিলে আগৰ মানুহৰ মাজত কুচুত কপটবিলাক কম আছিলে এতিয়া কবিয়ে কৈছে সেইসমূহ এতিয়া নোহোৱা হ'ল সেইবোৰ দেখাত মাত্ৰ জকাটোৰ দৰে ভিতৰত একো নাই হয়নে কৈছে যে সকলোৱে ৰজা সকলোৱে নিজেই ৰজা হ'ব বিচাৰে এতিয়া সকলোৰ মনত বেয়া ভাৱ চতুৰ ছাত্ৰালীবোৰ আজিকালি দেখিবলৈ পোৱা হ'ল জাতীয় উৎসৱ আদি কোনো ৰং ধেমালিতেই নাই প্ৰাণ আগৰ সিদৰে ধনকে মাথোন চিনি মৰম নিচিনা হ'ল ধনেই কেৱল হ'ল দয়া স্নেহ মূলতে সবাৰে কবিয়ে কৈছে আগতে যেনেকৈ জাতীয় উৎসৱ পালন কৰিলে সকলোৱে ৰং ধেমালি কৰিছিলে আজিকালি সেইবোৰ নোহোৱা হ'ল আজিকালি একেলগে মাঘৰ বিহু ভোজেই নাখায় আজিকালি হয়নে ভেলাঘৰ সাজি আগতে সকলো গাঁৱৰ মানুহে একেলগে খাইছিলে ৰাতিপুৱা মেজি জ্বলাইছিলে আজিকালি সেইবোৰ উঠি গ'ল সকলোৱে নিজে নিজে টকা পইচা নিজৰ নিজৰ আছে কিনি আনি ঘৰতে খাব লাগিলে তিনিদিনলৈকে খাব এদিন বনাই তথাপিও কিন্তু সমাজ পাতি আজিকালি খাবলৈ এৰিলে একেলগে হয়নে নহয় সেইকাৰণে কৈছে কবিয়ে যে আগৰ ৰং ধেমালি আৰু উৎসৱ পাৰ্বণত জাতীয় উৎসৱতো আনকি নোহোৱা হ'ল সকলোৱে মানুহ ধনহে চিনি পোৱা হ'ল মৰম চিনি নোপোৱা হ'ল আৰু দয়া স্নেহবোৰ মূলতে এতিয়া ধনৰেহে জোখে ধনেৰে তুলনা কৰে আজিকালি চাবাচোন কাৰণ আজিকালি ধন থকা মানুহক সন্মান দিয়ে তেওঁ লাগিলে তেওঁ গুণ কিমান আছে সেইটো মানুহে নাচায় যাৰ টকা আছে তাৰ মান আছে আজিৰ দিনত বৰ্তমান তেনেকুৱা হৈছে সেইবাবে কবিয়ে সেইসমূহ পৰিস্থিতি দেখি দেখি নিজৰ গাঁওখনক কথা মনত পেলাইছে কৈছে আগৰ গাঁওখন মোৰ কেনেকুৱা আছিল আৰু আজি গাঁওখন মোৰ কেনেকুৱা হ'ল কবিৰ খুব দুখ লাগিছে তাৰ লগে লগে হাই দৰিদ্ৰতাই বিন্ধিছে খাবলৈও বছৰ জোৰাই নাতে দেখি লাহে লাহে এঘৰ দুঘৰকৈ উঠি গৈ গঞালোক ফুৰিছেগৈ অনাই বনাই আৰু মানুহৰ মাজততো সমাজৰ মাজততো বান্ধোনটো নাই মানুহেতো ধনকেই চিনি পায় মৰম ভালপোৱাটো হেৰাই গৈছে তাৰ লগে লগে মানুহকো দুখীয়া দৰিদ্ৰতাই আকৌ বিন্ধিছে ফলস্বৰূপে মানুহে বছৰ জুৰি যেতিয়া খাবলৈ নোজোৰে মানুহে গাঁও এৰি লাহে লাহে নগৰমুখী হৈছে নগৰত গৈ অনাই বনাই কিবা নহয় কিবা এটা কৰিবগৈ বিচাৰিছে গাঁৱৰ পৰিৱেশটোৱে সলনি হৈ গৈছে সেইবাবে হয়তো দুদিন পাছে এই গাঁও এই বাৰী গুচি হ'ব নতুন পাতনি কবিয়ে ভয় কৰিছে শংকা হৈছে যে আমাৰ গাঁওখন আৰু নাথাকিবগৈ নেকি যে দুদিন পিছত আমাৰ গাঁওখন আমাৰ বাৰীখন আমাৰ সমাজখন নোহোৱা হৈ এটা নতুন জীৱনৰ পাতনি মেলিব নেকি নতুন এটা পৰিৱেশ গাঁওখনত সৃষ্টি হ'ব নেকি কবিয়ে সেইবাবেই ভয় কৰিছে তেতিয়া
তেতিয়া মোৰ সেই গাঁও সেই স্বপ্ন হব নেকি? সঁচাকৈয়ে সকলোতে এথানি এবাণী কবিয়ে কৈছে, যেতিয়া মানুহসমূহ লাহে লাহে নগৰমুখী হৈছে, নগৰলৈ উঠি গৈছে, মোৰ গাঁওখনৰ পৰিৱেশ সলনি হৈছে, তেতিয়া মোৰ নিজৰ গাঁওখন নোহোৱা হৈ যাব নেকি? মোৰ নিজৰ গাঁওখনত থকা স্মৃতিসমূহ স্বপ্নসমূহ কি হ'ব বুলি কৈছে, এথানি এবাণী হ'ব নেকি, আলাথানি হ'ব নেকি, এইসমূহ নোহোৱা হৈ যাব নেকি? চেনেহৰ গাঁও মোৰ যদি দুদিনীয়া হৈ বহুদিন আছো প্ৰবহ হোৱা, ব্ৰহ্মাণ্ডত চালি জাৰি কতো হলে পোৱা নাই, এদিনৰ কাৰণেও সৰলতা আজি তেনেকুৱা। কবিয়ে কৈছে যে চেনেহৰ নিজৰ গাঁওখন, যদিও মই সেই গাঁওখনত দুদিনৰ বাবেহে আছিল। কবিয়ে যিহেতু তেওঁ শৈশৱকালটোহে গাঁওখনত কটালে, যৌৱনত যেতিয়া ভৰি দিলে কবিয়ে আঁতৰত আছে, সেইবাবে কবিয়ে কৈছে যে মই যদিও মোৰ নিজৰ গাঁওখনৰ পৰা বহুত দূৰত আছোঁ, তথাপিও কিন্তু মোৰ সেই গাঁওখনৰ বিশ্বব্ৰহ্মাণ্ডৰ মই ঘূৰিও সেই গাঁওখনৰ দৰে সৰলতা মই ক'তোৱে পোৱা নাই। মই গোটেই বিশ্ব ব্ৰহ্মাণ্ডতে ঘূৰিলোঁ, কিন্তু মোৰ নিজৰ গাঁওখনৰ সমাজখনৰ মানুহখিনি মৰম ভাল পোৱা, মোৰ ভাই ককাই মা দেউতাৰ চেনেহৰ সেই সমাজ গাঁওখনত থকা সৰলতাসমূহ মই বিশ্ব ব্ৰহ্মাণ্ডৰ ক'তোৱে বিচাৰি নাপালোঁ। সেইবাবে নিজৰ গাঁওখন হেৰাই যায় বুলি, নিজৰ গাঁওখনৰ পৰিৱেশটো নোহোৱা হয় বুলি কবিৰ অতীতৰ স্মৃতিক ৰোমন্থন কৰি কবিৰ মনত খুব দুখ লাগিছে, আৰু সেইবাবে কবিয়ে অতীতৰ কথাসমূহ নিজৰ মনত সোঁৱৰাইছে। ছাত্ৰ ছাত্ৰীসকল, কবিতাটো মই দুটা ভিডিঅ'ৰ জৰিয়তে তোমালোকক বুজাই দিলোঁ। তোমালোকে যদি কিবা নুবুজা থাকে মোক কমেণ্ট কৰি জনাব পাৰিবা। আজিলৈ ইমানেই, ধন্যবাদ।